বাক্সা জিলার এখন বিশেষ গাঁও। গাঁওখনে দৃষ্টি আকর্ষণ করব আপনার। বাক্সা জিলার সদর মুছলপুরৰ পৰা মাত্র 4 কিলোমিটার দূরত্বত অবস্থিত এখন গাঁও, নাম দুই নং কাটলি গাঁও। রাভা জনগোষ্ঠীর প্রায় 80টা পরিয়ালে বসবাস করা গাঁওখনে দেখুৱাইছে স্বচ্ছতার নিদর্শন। বিগত এবছর ধরে গাঁওখনের প্রতিটি পরিয়ালে পরিষ্কার পরিচ্ছন্নতাক দি আহিছে বিশেষ গুরুত্ব। দুই নং কাটলি গাঁওর বাট পথত বিচাৰি পাবলৈ নাই জাবৰ জোথৰ। গাঁওখনৰ শিলাৰাই সংঘ, মিলন সমবায় সমিতি আৰু লক্ষ্মী মহিলা সমিতিয়ে যৌথ উদ্যোগত পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত কাম কৰি আহিছে। প্ৰতিটো পৰিয়ালৰ পদূলিমুখত জাবৰ জোথৰ ৰখাৰ বাবে একোটাকৈ বাঁহৰ ডাষ্টবিন ৰাখিছে। আমিও আমাৰ গাঁওখনক কেনেকৈ আমি ক্লিন ভিলেজ কৰিব পাৰোঁ এই কথাটো লৈ আমি আমাৰ কাম এতিয়ালৈ আমাৰ চলি আছে, যিখিনি পাৰোঁ আমি চেষ্টা কৰি আছো। মিলন সভা সমিতি, লক্ষ্মী মহিলা সমিতি আৰু শিলাৰাই সংঘ, আমি তিনিটা সংগঠনে একত্ৰিত হৈ আজি আমি গাঁওখন চাফ চিকুণ কৰাৰ কাৰণে আমি হেৰি কৰিছোঁ আৰু ভৱিষ্যতেও আমি এনেকৈ চাফ চিকুণ কৰাৰ কাৰণে আমি দৃঢ় প্ৰতিজ্ঞ। জনজাতি প্ৰধান এই গাঁওখনত মদ, জুৱা, বাল্য বিবাহৰ বিৰোধিতাৰে তিনিওটা সংগঠনে বিভিন্ন শ্লোগান সম্বলিত বেনাৰ আৰি সজাগতা সৃষ্টিৰ প্ৰয়াসো চলাইছে। মহিলাসকলে প্ৰতিদিনে দুবাৰকৈ বাট পথসমূহ ঝাৰু মাৰি চাফ চিকুণ কৰি ৰাখে। এই ক্ষেত্ৰত যদিহে কোনো মহিলা অনুপস্থিত থাকে তেন্তে জৰিমনা দিব লাগে 50 টকা। আমাৰ পৰিৱেশটো সেউজীয়া কৰিব বিচাৰিছোঁ আৰু আমাৰ এই প্ৰস্তাৱবিলাক যেনেকৈ গছ থাকিলেহে মানুহ থাকিব, যধে মধ্যে গছ নাকাটিব আৰু বাল্য বিবাহ এটা অপৰাধ, এইবিলাক আমি বহুত উপদেশমূলক বেনাৰ লিখি পেলাই আমি প্ৰত্যেক পষ্টে পষ্টে আঁৰি দিছোঁ। ইয়াৰ পৰাই উঠি অহা প্ৰজন্মৰ বহুত উপকৃত হ'ব বুলি আমি ভাবিছোঁ। প্ৰত্যেকে ঘৰে ঘৰে ৰাতিপুৱা টাইমত নিজৰ নঙলাবিলাক চাফা কৰিব লাগিব। তাৰপিছত আকৌ আমি যদি সময় পাওঁ ভাটিবেলা যিমান পাৰে আৰু যোনে পাৰে ওলাই আহিবলৈ ৰাস্তাবিলাক আমি চাফা কৰোঁ আৰু গোটেইবিলাক লগ লাগিব। বাক্সা জিলাৰ দুই নং কাটলি গাঁৱৰ ৰাইজে দেখুওৱা স্বচ্ছতাৰ এই নিদৰ্শন প্ৰশংসনীয়। আন গাঁৱৰ বাবেও আদৰ্শ হ'ব পাৰে এই গাঁওখন। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, নিউজ 18, অসম নৰ্থ ইষ্ট।